হে দোস্ত আমাৰ সমাজত এষাৰ কথা আছে যে মুতিব দিলে হাগিবও চান্স পায় শুনিছেনে শুনা নাইবা মানে এটা কোম্পানী বা এটা মানুহক যদি আপুনি বেছিকৈ চকু মুজি বিশ্বাস কৰে সেই কোম্পানীটো সেই বিশ্বাসত পানী ঢালি বিশ্বাসঘাতকতা কৰি দিব পাৰে এক্সাম্পল বৰ্তমান সময়ত এপল 1.5 লাখ টকাৰ ফোন 5 লাখ টকাৰ লেপটপ 60 লাখ টকাৰ ডেস্কটপ মানে এনেকৈ বিশ্বাস কৰিছে যি কয় এপলে সেই দি আছে পইচা আৰু সেই বিশ্বাসক বুকুত বান্ধি এই এপলে এখন ৰুমাল উলিয়াইছে ৰুমাল এপলৰ ৰুমাল এই উৰমাল বুলি কয় আমাৰ ফালে ৰুমাল মই apple.com মাৰি দেখাই দি আছোঁ সেই ৰুমালখন কিনিব পাৰিব সেই ৰুমালখন আৰু সেই ৰুমালখনৰ দাম কিমান জানেনে হতবাক হৈ পৰিব জানিলে এক ছেকেণ্ড অৰ্ডাৰো দি আছোঁ মই ৰুমালখন তো এইটো এপল আপুনি ইয়াত যাওক ৰুমাল বুলি নকয় এইখনক তেওঁলোকৰ স্পেচিয়েল নাম দিছে পলিচিং ক্লথ আপুনি মাৰি দিয়ক পলিচিং ক্লথ এইখন ৰুমাল এখন ৰুমাল চাব নেকি ভালকৈ দেখাই দি আছোঁ এইখন এখন ৰুমাল এইখন আৰু দাম হৈছে 1900 টকা 1900 এখন ৰুমালৰ দাম 1900 টকা এপলৰ এখন ৰুমাল দোস্ত ৰুমাল এখন এপলৰ ৰুমাল 1900 টকা আনকি EMI অপশ্যন আছে 224 টকাকৈ মান্থলি দিব পাৰিব যদি আপোনাৰ ৰুমালখন কিনা অকাত নাই মাহে মাহে পইচা দিয়ক লওক এখন ৰুমাল এপলৰ ৰুমাল কি আছে ৰুমালখনত বাদ দিয়ক সেইবিলাক বলক অৰ্ডাৰ দিওঁ ৰুমালখন 19 টকা গেল যদি গেল আৰু এপলক চিন্তি আৰু পাই গ'লো আহি গ'ল ৰুমালখন কম্পিউটাৰৰ ভিতৰৰ পৰা সোমাই লৈ আহিলোঁ এইখনৰ দাম বোলে 1900 টকা ভগৱান মানে এপলৰ মতে এপল আইফোন পিছত লেপটপ এইবিলাক মানে ৰুমালখনেৰে মুচিব পাৰে এইখনেৰে স্পেচিয়েল এপল ৰুমাল মানে দে কি ক'ম আৰু 1900 টকা ভাৰ্চেছ 15 টকাৰ ৰুমালৰ আজি আনবক্সিং কৰিম পলিচিং ক্লথ ৱেলকাম টু এছাম দিছ ৰুমাল অসমত চাগে পোনপ্ৰথমে মানে ময়ে কিনিছোঁ আৰু একৰ্ডিং টু এপল দিছ ৰুমাল ইজ ডিজাইন ইন কেলিফৰ্ণিয়া বাট মেড ইন চাইনা কাৰণ এপলেও বিচাৰে সস্তি লেবাৰ চিপ লেবাৰ তো কেনেকৈ খোলে ভয়ো লাগে দিয়কচোন এপলৰ ৰুমাল তো দিছ ইজ দ্য মষ্ট এক্সপেঞ্চিভ ৰুমাল গাৰ্লফ্ৰেণ্ডক দিলে প্ৰেম পাক্কা এপলৰ ৰুমাল দিছে কি ক'ম আৰু এইখন কিবা কুস্তি মানে ৰুমালখন কেনেকৈ ব্যৱহাৰ কৰিব লাগে এপলৰ মতে এপলৰ বস্তুবিলাক এইখনেৰে চাফা কৰিব লাগে আৰু এপল চিম্বল আছে এইটোৰেতো খাই আছে না এইটো আছে ধুনীয়াকৈ ৰুমাল চাফা কৰিব পাৰে সকলোতকৈ আচৰিত কথা আৰু এইখন বৰ্তমান আউট অফ ষ্টক হৈ আছে মানে এই পৃথিৱীৰ মানুহে এইখন ইমানেই কিনিছে যে ডেলিভাৰী দিব নোৱাৰা হৈ গৈছে 1900 টকাৰ ৰুমালখন ফাৰ্ষ্টটো মই চাইকেলখন মুচিম বহুত সন্মান কৰোঁ চাইকেলখনক তো এপলৰ চুমাৰেলে আৰু নেক্সট আমাৰ কাষৰ আজি মন্দিৰটোত নাম আছে তো মাই যাব মানে এতিয়া প্ৰসাদ আনিব তো এইখনত প্ৰসাদ আনিব দিওঁ